ইয়াতে প্ৰথমতে আমি জানিব লাগিব আমি প্ৰথমতে তলৰ সংখ্যা ইয়াতে কিমান লিখিছো ছয় লিখিছো এতিয়া কেনেকৈ পালো তল মানে হ'ব পৃষ্ঠৰ সংখ্যা এফ বুজাই পৃষ্ঠকেইখন আছে চাতে এখন আছে এখন দুখন আগফালে আছে এখন কিমান তিনিখন আৰু এইখনেদি চাৰিখন আৰু ওপৰৰ ফালে এখন আছে আৰু তলৰ ফালে এখন আছে ত' ট'টেল পৃষ্ঠকেইখন আছে ছয়খন আছে শীৰ্ষ বিন্দুৰ সংখ্যা শীৰ্ষ বিন্দুৰ এটা দুটা তিনিটা চাৰিটা পাঁচটা ছয়টা সাতটা আঠটা আছে ত শীৰ্ষ বিন্দুৰ সংখ্যা ভিৰে বুজাই কেইমান আছে আঠটা আছে ঠিক আছে তাৰপিছত কাষ বা দাঁতিৰ সংখ্যা ই কিমান আছে বাৰ আছে কেনেকৈ গম পালোঁ যে দুখন পৃষ্ঠৰ দুখন পৃষ্ঠৰ যিটো সংযোগস্থলী তাকে আমি কি বুলি কওঁ কাষ বা দাঁতি বুলি কওঁ তো এতিয়া এনেকুৱা লাইন কেইডাল আছে তো তোমালোকে চোৱা চ' এডাল হ'ল দুডাল হ'ল এইফালে তিনিডাল এইফালে চাৰিডাল পাঁচডাল ছয়ডাল সাতডাল আঠডাল নডাল দহডাল এঘাৰডাল বাৰডাল ত' ট'টেল লাইন যেইডাল আছে সিমানে কাষ বা দাঁতিৰ সংখ্যা হ'ব এতিয়া আমাক আমি এইকেইটা বস্তু আমি উলিয়ালোঁ ঠিক আছে এতিয়া আমাক অইলাৰৰ সূত্ৰ মতে আমাক কি কৈছে এতিয়া অইলাৰৰ সূত্ৰটো কি আছিল ভি মাইনাছ ই প্লাছ এফ ইকুৱেল টু টু তাৰমানে আমি ভি মাইনাছ ই প্লাছ এফ ইকুৱেল টু টু ইয়াৰ মানটো যদি আমি দুই বুলি প্ৰমাণ কৰিব পাৰোঁ তেতিয়াহ'লে অইলাৰৰ সূত্ৰটো সত্য পঞ্চ সত্যৰূপে প্ৰমাণিত হ'ব তো এতিয়া আমি কি কৰিম ইয়াতে চোৱা ইয়াক তোমালোকে দুই ধৰণে কৰিব পৰা যে ভি মাইনাছ ই প্লাছ এফ এইখিনি মানটো তোমালোকে বহুৱাই দিয়া ভিৰ মান বহুৱাই দিয়া হা ই ৰ মান বহুৱাই দিয়া আৰু এফৰ মান্থটো বহুৱাই দিলে কিমান পালা দুই পালা তাৰমানে ভি মাইনাছ ই প্লাছ এফ ইকুৱেল টু টু ত' এইটো আমি অইলাৰৰ সূত্ৰটো আমি পাই গ'লোঁ তো অইলাৰৰ সূত্ৰটো যেনেকুৱা আছিল এইটো সেনেকুৱা পাই গ'লোঁ তাৰমানে আমি কি যিহেতু ভি মাইনাছ ই প্লাছ এফ ইগুৱেলটোতো গতিকে আয়তীয় ঘনকৰ ক্ষেত্ৰত অইলাৰৰ সূত্ৰটো সম্পূৰ্ণৰূপে সত্য বুলি প্ৰমাণিত হ'ল বা তোমালোকে এনেকৈও কৰিব পাৰা ভি মাইনাছ ই প্লাছ এফ ইগুৱেলটোতো ইয়াতে ভি ইমান ই মান এফৰ মান বহুৱাই দিয়া দিলে লেফ্ট হেণ্ড চাইড আৰু ৰাইট হেণ্ড চাইড সমান হৈ যাব তো হৈ গ'লে অইলাৰৰ সূত্ৰমতে আমাৰ এইটো সত্য হৈ যাব তো এতিয়া তোমালোকে যিটো লিখা তোমালোকক যিটো শিকাইছে স্কুলত সেইমতে তোমালোকে লিখিবা তাৰপিছত দুই নম্বৰটো তোমালোকে চোৱা ইয়াতে তলৰ সংখ্যা দুই নম্বৰ এই আকৃতিটোত পৃষ্ঠৰ সংখ্যা কিমান আছে বুলি কৈছে চাৰি আছে তো এইটো পৃষ্ঠ কেনেকৈ চাবা তোমালোকে ইফালে এখন পৃষ্ঠ আছে ইফালে এখন পৃষ্ঠ আছে হয়নে আৰু আগফালে এখন পৃষ্ঠ আছে তো তিনিখন হ'ল আৰু তলৰ ফালে এখন পৃষ্ঠ আছে টোটেল চাৰিখন পৃষ্ঠ আছে শীৰ্ষ বিন্দুৰ সংখ্যা কিমান চাৰিটা তো দেখাই পাইছে তোমালোকে এইটো এটা দুটা তিনিটা চাৰিটা আছে আৰু কাষৰ সংখ্যা কাষ মানে কেইটা লাইন আছে তো সেইটো চাবা তোমালোকে ছ' ওৱান টু থ্ৰী ফ'ৰ ফাইভ আৰু ছিক্স ঠিক আছে এতিয়া তোমালোকে বহুৱাই দিয়া বহুৱাই দিলে কিমান পাবা ভি মাইনাছ ই প্লাছ এফৰ মান টু পাবা ত' টু পালে গতিকে টিভুজাকৰ পিৰামিডৰ ক্ষেত্ৰত অইলাৰৰ সূত্ৰটো সম্পূৰ্ণৰূপে সত্ৰ এনেকৈ তোমালোকে লিখি দিবা বা লেফ্ট হেণ্ড চাইড ৰাইট হেণ্ড চাইডো কৰিব পাৰা স্কুলত যিটো শিকাইছে আৰু তোমালোকক তাৰপিছত তিনি নম্বৰটো তিনি নম্বৰটোত ইয়াতে তলৰ সংখ্যা মই কৰিছোঁ কিমান ফাইভ হৈ গ'ল পৃষ্ঠৰ সংখ্যা ত' কেনেকৈ চাবা তোমালোকে তলৰ ফালে এখন পৃষ্ঠ আছে আগফালে এখন পৃষ্ঠ আছে এইফালে এখন পৃষ্ঠ আছে এইফালে এখন পৃষ্ঠ আছে আৰু পিছৰ ফালে এখন পৃষ্ঠ আছে ট'টেল কিমান পৃষ্ঠ আছে পাঁচখন আছে আৰু শীৰ্ষ বিন্দুৰ সংখ্যা তোমালোকে জানাই কিমান যে ওৱান টু থ্ৰী ফ'ৰ ফাইভ ঠিক আছে আৰু কাষৰ সংখ্যা কাষৰ সংখ্যা মানে কি লাইন লাইন কিমান আছে তলৰফালে এক দুই তিনি চাৰি পাঁচ ছয় সাত আৰু আঠ ঠিক আছে তো এতিয়া অইলাৰৰ সূত্ৰ মতে তোমাৰ বহুৱাই দিয়া দিলে ভি মাইনাছ ই প্লাছ এফৰ মান কিমান পাবা টু পাবা ত' বা লেফ্ট হেণ্ড চাইড ৰাইট হেণ্ড চাইডো সময় কৰিব পাৰা গতিকে ভি মাইনাছ ই প্লাছ এফৰমান যিহেতু টু সেইকাৰণে এই মানে বৰগ আকাৰ পিৰামিডৰ ক্ষেত্ৰত অইলাৰ সূত্ৰটো সম্পূৰ্ণৰূপে সত্য এনেকৈ সেইটো পা তোমালোকে তাৰপিছত নেক্সট এইটো আকৃতি লাষ্ট নম্বৰটো তোমালোকে চোৱা ইয়াতে তলৰ সংখ্যা পৃষ্ঠৰ সংখ্যা কিমান বুলি কৈছে নাইন বুলি কৈছে তো ইয়াত পৃষ্ঠকেইখন আছে এইফালে এখন পৃষ্ঠ আছে হা এইফালে এখন পৃষ্ঠ আছে এইফালে এখন আগৰফালে পৃষ্ঠ এখন আছে আৰু এইফালে এখন পৃষ্ঠ আছে কিমান হ'ল চাৰিখন এইফালেদি কিমান পাঁচখন তাৰপিছত ইয়াত এখন আছে ছয়খন ইয়াত এখন আছে সাতখন ইয়াত এখন আছে আঠখন আৰু পিছফালে এখন আছে নখন ত' ট'টেল কিমান পৃষ্ঠ হ'ল নখন পৃষ্ঠ হ'ল শীৰ্ষ বিন্দুৰ সংখ্যা কিমান ওৱান টু থ্ৰী ফ'ৰ ফাইভ ছিক্স ছেভেন এইট নাইন ঠিক আছে নাইন আছে আৰু কাষৰ সংখ্যা কাষৰ সংখ্যা কিমান আছে লাইন কেইডাল আছে এক দু এডাল দুডাল তিন ডাল ডাল পাঁচ ডাল ছয় ডাল সাত ডাল আট ডাল ন ডাল দশ ডাল এগারো ডাল বারো ডাল তেরো ডাল চোদ্দ ডাল পনেরো ডাল ষোলো ডাল আছে ঠিক আছে লাইন কিমান আছে ষোল্ল ত' অইলাৰৰ সূত্ৰমতে ভি মাইনাছ ই প্লাছ এফ ইকুৱেল টু টু এতিয়া বহুৱাই দিলে টু ইকুৱেল টু টু পাম লেফ্ট হেণ্ড ছাইড ৰাইট হেণ্ড চাইড কমাণ হ'ব বা এনেকুৱাও লিখিব পৰা তোমালোকে ইয়াৰ মান টু পাবা গতিকে যিহেতু এই আকৃতিৰ ক্ষেত্ৰত অইলাৰৰ সূত্ৰ ভি মাইনাছ ই প্লাছ এফ ইকুৱেল টু টু হৈছে সেইকাৰণে এই আকৃতিৰ ক্ষেত্ৰত অইলাৰ সূত্ৰটো সম্পূৰ্ণৰূপে সত্য বুলি আমাৰ প্ৰমাণিত হৈ গৈছে তো এইটো কিবা ভুল হৈছে যদি মই কমেণ্ট কৰি কিনে তোমালোকে জনাবা আৰু তোমালোকক স্কুলত যিটো শিকাইছে সেইমতে তোমালোকে কৰিবা